Hello, namaskar. Ki hobar Mustaq aur apnar kache ase Mustaq vlog channel. To guys, maine etu video iman digalo nokoro. To maine iman din video diya na aro bishesh karonot etu video banaisu. Mane ki enuwa hoise amar efela mane gahuri aise. To ei fele dekhisena efela pura gahuri thake to gahuri aha poristhiti kenuko asil mu apnalokok dekhai asu sao. To guys, ei gita kole kole dekhise ei gita hoise mane ki bonoria gahuri mane mu dekhai asu ar bagot ihat jailok jar pasot kenuka ka ki hoise mu dekhai asu. To dekhisena pura ekdom jai ase. তো ইয়া মই ওচৰত অলপমান ওচৰত আহি লৈছোঁ আৰু বহুত অন্তৰ পৰা জুম কৰিছোঁ কাৰণে ইমান কোৱালিটি ভাল হোৱা নাই তো দেখিব পাৰে কেনেকুৱা যায় আছে আপোনাৰ গাহৰি চাই আছে এতিয়া গাহৰি চাই কি কেনেকুৱা হৈছে এতিয়া গাহৰি চাইছে কেনেকুৱা হৈছে এতিয়া ভাল লাগছে হা ভাল লাগছে কেনেকুৱা ভাল লাগছে এতিয়া গাহৰি গোটেই বস্তু ধান চাওঁ খাব ধান চব খাটি বাতি চব খালা আৰু চালি চালি কচু চচু চব খালা আমি ৰুব লাগি আলু চালু চব এখন অহা কৰিলে কয়লা কচু খাব নাপাওঁ এতিয়া সকলো দৃশ্য দেখাই আছো ভিডিওটো সম্পূৰ্ণ চাই থাকক এইবিলাক জেগাত দেখিছে ইপিনি মানে পুৰা ৰাতি গাহৰি অহা যোৱা কৰি থাকে ইপিনি তো ৰাতি মানে দেখিব পাৰে এই চাব তো গাইছ এইবিলাক হৈছে শৌচ আৰু মানে ইয়াত মাটি মাৰোৱা হৈছিল আমাৰ ইয়াত মই দেখাই দিছো আপোনালোকক তো কেনেকুৱা কৰি দিছে অৱস্থাটো ৰাতি আহিব মানে আমাৰ ইয়াত মানে ৰাতি আহিব একদম ভয় লাগে তো মই দেখাই দিছোঁ একদম মানে যদি ৰাতি আহে তো মই দেখাই আছোঁ আপোনালোকক মানে কি এনেকুৱা পৰিস্থিতি হৈছে পেলাই গাহৰি আহিব পাৰে ঠিক নাই মই এতিয়া প্ৰথমতে দেখাই লওক এইবিলাক চাব পাৰে মানে এনেকুৱা এইবিলাক ধানৰ চাইডৰ চাইডে মানে কেনেকুৱা পৰিৱেশ হৈ গৈছে চাব পাৰে এইবিলাক চাব পাৰে একদম কেনেকুৱা কৰি দিছে মানে এইবিলাক আৰু চাব পাৰে এইবিলাক কেনেকুৱা হৈ গৈছে মানে জেগাবিলাক চাওক পৰিস্থিতি এনেকুৱা হৈছে মানে এইবিলাক যোনবিলাক মাটিমাহ আছে মাটিমাহৰ এইবিলাক পুৰা একদম খান্দি মানে গাটা কৰি দিয়া টাইপত হৈছে চাওক তো কেনেকুৱা কৰিছে এফালে গাহৰি আহে বুলি ইমান ভয়ো লাগে মানে এইখিনি জেগা দিয়ে হাজোৱা কৰে এইখিনি জেগা আৰু এইখিনি জেগা তো এইখিনিৰ পৰা মই মানে যাই এতিয়া আপোনালোকক অকল যদি ভিডিঅ'টো ভাল পাইছে লাইক চাই ছাবস্ক্ৰাইব মাৰি দিবা আৰু যদি তো নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিবা অতি শীঘ্ৰে মানে ভাল ভাল ভিডিঅ' আহি আছে